নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2023 চনৰ অক্টোবৰ মাহৰ 7 তাৰিখ আৰু অসমীয়া আহিন মাহৰ 19 তাৰিখ। আজি শনিবাৰ, কৃষ্ণপক্ষ অষ্টমী তিথি আৰু পুনৰ্বহু নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ মিথুন ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যায়িটো হয় তেতিয়া কান্তাযোগ হ'ব। খাদ্যত আজি তেল, নাৰিকল, মাছ মাংস আৰু লাও নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰঙ আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কিছু স্বাস্থ্যজনিত সমস্যা থাকিলেও কৰ্মত সফলতা আৰু সন্তুষ্টি থাকিব। যদিও আপোনাৰ পৰিশ্ৰম বাঢ়িব, তথাপিও জ্যেষ্ঠজনৰ পৰা পৰিশ্ৰমৰ মৰ্যাদা লাভত সুখো থাকিব। শিক্ষাত আপোনাৰ উন্নতি অব্যাহত থাকিব। প্ৰতিভা বিকাশৰ আকস্মিক নতুন সংযোগেও আজি আপোনাক উৎসাহ যোগাব। প্ৰচেষ্টাৰ সফলতাত জ্যেষ্ঠজনৰ পৰা আপুনি প্ৰশংসা লাভ কৰিব। প্ৰিয়জনৰ সংগত এটা সুন্দৰ দিন অতিবাহিত কৰিব পাৰিব, যদিও আত্মীয়ৰ চাপ বৃদ্ধি আৰু অৰ্থ সমস্যা আজি আপোনাৰ মনোকষ্টৰ কাৰণ হ'ব পাৰে। গৃহত দূৰৰ আত্মীয়ৰ আগমনত সুখ বৃদ্ধি পাব। কোনো কাৰণত আপুনি আজি ভ্ৰমণৰ নিৰ্ণয় ল'ব লগা হ'ব। আপোনাৰ আজি নীলা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বিষ ৰাশিলৈ। অতিৰিক্ত কৰ্মৰ চাপ বৃদ্ধি মনোকষ্টৰ কাৰণ হ'লেও আপোনাৰ প্ৰতিভা আৰু দক্ষতাৰ প্ৰমাণ কৰি আপুনি আনন্দিত হ'ব পাৰিব। পৰিশ্ৰম বাঢ়িব, কিন্তু সফলতা আৰু সুখ অব্যাহত থাকিব। শিক্ষাৰ্থীয়ে প্ৰয়োজনীয় সময়ত শুভাকাংক্ষী বন্ধুৰ সমৰ্থন আৰু সহযোগিতাত উপকৃত হ'ব। প্ৰতিযোগিতা আদিত আপোনাৰ আজি খ্যাতি বাঢ়িব, প্ৰতিভাৰ মৰ্যাদা পাব আৰু নতুন সৎবন্ধু আপোনাৰ লাভ হ'ব। প্ৰেমৰ দিশত পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও স্বাভাৱিকতা হ্ৰাস নাপায়। পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব। আজি আপোনাৰ চমু ভ্ৰমণৰ যোগো আছে। গৃহ পৰিৱেশত কোনো অবাঞ্ছিত ব্যক্তিৰ আচৰণে আপোনাক সংযম বঢ়াবলৈ প্ৰৰোচিত কৰিব। অসাৱধানতাবশতঃ মূল্যৱান সামগ্ৰী আপোনাৰ হাতত নষ্ট নহ'বলৈ সাৱধানতা লওক। আপোনাৰ আজি কফি ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মিথুন ৰাশিলৈ। নানা প্ৰকাৰৰ সমস্যাই আজি আপোনাক ব্যস্ত ৰাখিব। স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগৰ আৱশ্যক। কোনো ব্যক্তিৰ লগত হোৱা মতভেদে পৰিৱেশ নিম্নগামী নকৰিবলৈও আজি আপুনি যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে ভুল নিৰ্ণয়ৰ ফলত প্ৰতিভা বিকাশৰ সুযোগ যাতে নেহেৰায় বা কোনো ক্ষেত্ৰত আপোনাৰ ব্যৰ্থতা নাহে তাৰ প্ৰতি মনোযোগ বঢ়াওক। আজি কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈ আপুনি লক্ষ্য ৰাখিব লাগিব। আপোনাৰ নিৰ্ণয় আৰু অনুভৱসমূহত আজি প্ৰিয়জনৰ সমৰ্থন নাপাব, যদিও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। আন কোনোবাই নতুন সংযোগ নিম্নমানৰ হ'লেও সফলতা পাব। গৃহত উপাৰ্জন অব্যাহত থাকিলেও আপোনাৰ সমস্যা সমাধানক যথেষ্ট নহ'ব। এনে কাৰণতে কোনো ব্যক্তিৰ লগত বিবাদ আদি নহ'বলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক হ'ব। আপোনাৰ আজি বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত ভুল নিৰ্ণয়ৰ ফলত গুৰুত্বপূৰ্ণ ক্ষেত্ৰত বিসংগতি নাহিবলৈ সাৱধানতা লওক, কিয়নো ইয়াত আপোনাৰ আৰ্থিক প্ৰশ্ন জড়িত থাকিব। আপোনাৰ কোনো কৰ্মই আপোনাক যাতে আনৰ সমালোচনাৰ সন্মুখীন নকৰে তাৰ প্ৰতিও লক্ষ্য ৰাখক। শিক্ষাৰ্থীয়ে ঘনিষ্ঠ বন্ধুৰ লগত যিকোনো কাৰণতে বিতৰ্ক নহ'বলৈ যত্ন ল'ব লাগিব। এনে বিতৰ্কই পাৰস্পৰিক বন্ধুত্বৰ সম্পৰ্কৰ অৱনতি কৰাৰ লগতে গোপন শত্ৰু বৃদ্ধিৰ শংকাও দিব। প্ৰিয়জনৰ মতৰ লগত আপোনাৰ মতৰ আজি মিল নাথাকিব। আজি স্বাস্থ্যও আপোনাক সামান্য অশান্তি দিব, যদিও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব।
গৃহত আপোনজনৰ স্বাস্থ্যই চিন্তাত ৰখাৰ লগতে আজি আপোনাৰ খৰচো বঢ়াব। গৃহত আৰম্ভণি কিছু নিম্নমানৰ হ'লেও পিছলৈ কম উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। আপোনাৰ আজি বেঙুনীয়া ৰঙৰ 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰঙৰ 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ সিংহ ৰাশিলৈ। পৰিৱেশত থকা বিভিন্ন সমস্যাই আপোনাক মানসিকভাৱে আজি ব্যস্ত ৰাখিব। জ্যেষ্ঠ বিষয়ৰ পৰা পোৱা নতুন সংযোগেও আপোনাক নতুন সমস্যাত বিমূৰত পেলোৱাৰ আশংকা দেখা যায়। শিক্ষাত আপোনাৰ সুনাম আৰু স্থান অক্ষত থাকিব। প্ৰতিভা বিকাশৰ নতুন সংযোগে আপোনাক উৎসাহিত কৰিব যদিও শাৰীৰিক দুৰ্বলতা ইয়াত যাতে বাধা নহয় তাৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব। প্ৰিয়জনৰ সংগত কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি এটা আনন্দেৰে ভৰপূৰ দিন আপুনি অতিবাহিত কৰিব পাৰিব। অৱশ্যে আপোনাৰ আজি ব্যয় বাঢ়িব। গৃহ পৰিৱেশত বিশেষ সমস্যা সমাধানত আপোনজনৰ সহযোগে আপোনাক উপকৃত কৰিব। দিনটো আপোনাৰ আজি অধিক ব্যস্ততাৰে অতিক্ৰম হ'ব। আপোনাৰ আজি বগা ৰঙৰ 2 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰঙৰ 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ। শাৰীৰিক দুৰ্বলতা কৰ্ম পৰিৱৰ্তনৰ প্ৰধান কাৰণ নহ'বলৈ যত্ন লওক। আজি যিকোনো ক্ষেত্ৰতে যাতে চিকিৎসা বিভ্ৰাত নহয় তাৰ প্ৰতিও আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাৰ সকলো দিশতে আপোনাৰ বিজয় অব্যাহত থাকিব। কোনো ক্ষেত্ৰত নতুন বন্ধুৰ পৰামৰ্শত আপুনি উপকৃত হ'ব। প্ৰতিযোগিতা আদিত প্ৰচেষ্টাৰ সফলতাই আপোনাক উৎসাহ যোগাব। প্ৰিয়জনৰ সংগত এটা শ্ৰেষ্ঠতম দিন আপোনাৰ অতিবাহিত হ'ব। অকস্মাত প্ৰিয়জনৰ কোনো শ্ৰেষ্ঠতম দিশ আৱিষ্কাৰ কৰিও আজি আপুনি আনন্দিত হ'ব পাৰিব। আন কাৰোবাৰ প্ৰেমৰ অভাৱ অনুভৱ হ'ব পাৰে। গৃহত কোনো সম্পদ ক্ৰয়ৰ আশা পূৰণৰ আশা লাভ কৰিব। দূৰৰ আত্মীয়ৰ আগমনত গৃহসুখ বাঢ়িব। আপোনাৰ আজি নীলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ তুলা ৰাশিলৈ। কোনো দিশত হোৱা সামান্য বিফলতাই আপোনাৰ কৰ্মৰ প্ৰতি উৎসাহ কমাব, যদিও পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত ৰাখিব পাৰিব। মতৰ বিভেদৰ ফলত জ্যেষ্ঠজনৰ লগত বিতৰ্ক নহ'বলৈহে আপুনি যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে অনাকাংক্ষিত উৎসৰ পৰা দক্ষতা প্ৰকাশৰ শ্ৰেষ্ঠতম সুযোগ লাভ কৰিব, কিন্তু ভুল নিৰ্ণয়ৰ ফলত এনে সুযোগ যাতে নেহেৰায় তাৰ প্ৰতি সাৱধানতা লওক। আপোনাৰ নিৰ্ণয়সমূহত প্ৰিয়জনৰ সমৰ্থন নাপালেও পৰিৱেশ স্বাভাৱিক আৰু গতানুগতিক হ'ব। আপোনাৰ নিয়ন্ত্ৰণ অক্ষত ৰাখিব পাৰিব। অহেতুক আপোনাৰ মনত উদ্বিগ্নতা বঢ়াৰ আশংকা আছে। গৃহত পুৰণা বিনিয়োগৰ শুভ ফলে আপোনাৰ আজি অৰ্থচিন্তা দূৰ কৰিব। আপোন ব্যক্তিৰ স্বাস্থ্যই অবাবত আপোনাক চিন্তাত ৰাখিব পাৰে। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বৃশ্চিক ৰাশিলৈ। একাধিক অতিৰিক্ত দায়িত্ব পালনত অধিক ব্যস্ততাৰে আৰু পৰিশ্ৰমেৰে আজি দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে, হ'লেও সফলতাই আপোনাক উৎসাহ যোগাব। স্বাস্থ্যৰ প্ৰতি আপোনাক আজি অধিক মনোযোগৰ আৱশ্যক হ'ব। শিক্ষাৰ্থীয়ে উন্নতি অব্যাহত ৰখাৰ পাছতো কোনো অপ্ৰত্যাশিত সংবাদত চিন্তিত হ'ব। ঘনিষ্ঠ বন্ধুৰ লগত হোৱা বিতৰ্কই শুভাকাংক্ষী বন্ধু হ্ৰাস নকৰিবলৈ যত্ন লওক। প্ৰিয়জনৰ সংগত দিনটো এটা লেখত ল'বলগীয়া দিন কৰি আপুনি গঢ় দিব পাৰিব। আপোনাৰ নিৰ্ণয়সমূহত প্ৰিয়জনৰ সমৰ্থনেও আজি আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব। গৃহত কোনো আধ্যাত্মিক কৰ্মত অংশগ্ৰহণ কৰি আপুনি আনন্দিত হ'ব। অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ত ব্যয় নাবাঢ়িবলৈ লক্ষ্য ৰাখক। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰঙৰ 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ ধনুৰাশিলৈ। গোপন প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হোৱা নতুন সমস্যাই আপোনাক মানসিকভাৱে আজি ব্যস্ত ৰাখিব। আনহাতে জ্যেষ্ঠজনৰ সহযোগ আৰু শুভাকাংক্ষী বন্ধুৰ সহযোগত সকলো দিশতে আপোনাৰ বিজয়ো অব্যাহত ৰাখিব পাৰিব। প্ৰতিযোগিতামূলক ক্ষেত্ৰত শিক্ষাৰ্থীয়ে একাগ্ৰতা আৰু প্ৰতিভাৰ স্বীকৃতি লাভ কৰিব। আপোনাৰ আত্মবিশ্বাস আৰু মনোবল বাঢ়িব। প্ৰিয় ব্যক্তিৰ সংগত এটা সুন্দৰ আনন্দময় দিন অতিবাহিত কৰিব পাৰিব, যদিও পৰিৱেশ অধিক সতেজ কৰি তুলিবৰ বাবে
আপুনি নিজৰ কোনো অভ্যাস আজি এৰিব লগা হ'ব। গৃহত তীৰ্থস্থান আদি দৰ্শনৰ সৌভাগ্য লাভ কৰি আপুনি সুখী হ'ব পাৰিব। কোনো গুৰুত্বপূৰ্ণ আৰ্থিক বিষয়ত সিদ্ধান্ত লোৱাৰ সময়ত সাৱধানতা লওক। আপোনাৰ আজি কফি ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ। বিশেষ নিৰ্ণয় লোৱাৰ ক্ষেত্ৰত আপুনি আজি দুদুল্যমান অৱস্থাত পৰিব পাৰে, কিন্তু মানসিক অৱসাদ ত্যাগ কৰি অগ্ৰগতি অব্যাহত ৰাখিলে আপুনি সফলতাও অব্যাহত ৰাখিব পাৰিব। পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। শিক্ষাৰ্থীয়ে কোনো সমস্যা সমাধানৰ বাবে জ্যেষ্ঠজনৰ পৰামৰ্শ ল'লে উপকৃত হ'ব। আজি আপোনাৰ নিজৰ সিদ্ধান্ত শুদ্ধ প্ৰমাণিত হোৱাৰ আশা কম থাকিব। আপোনাৰ নিৰ্ণয়সমূহত প্ৰিয়জনৰ সমৰ্থন আৰু সহযোগে আজি আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব। কিন্তু আপোনাৰ কোনো কৰ্মই যাতে আপোনাক আজি আনৰ সমালোচনাৰ সন্মুখীন নকৰে তাৰ প্ৰতিও লক্ষ্য ৰাখক। গৃহত আপোনজনৰ আচৰণ সন্তোষজনক নহ'লেও পৰিৱেশত স্বাভাৱিকতা অক্ষত থাকিব। কোনো কাৰণত আপোনাৰ আজি মূল্যৱান সময় নষ্ট নহ'বলৈ লক্ষ্য ৰাখক। আপোনাৰ আজি কফি ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত অসাৱধানতা বহত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈ সাৱধানতা লওক। অধিক আত্মবিশ্বাস আৰু মনোবলৰ সহায়ত আপোনাৰ কৰ্মদক্ষতাৰ প্ৰমাণ কৰি আজি আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতা শিক্ষাৰ্থীৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। অসৎ বন্ধুৰ দ্বাৰা যিকোনো প্ৰকাৰ ক্ষতি নহ'বলৈ যত্ন লোৱা আৱশ্যক। প্ৰিয়জনৰ আচৰণে আপোনাৰ আজি অসন্তোষ বঢ়াব। আজি আত্মীয়ৰ চাপ বৃদ্ধিও আপোনাৰ চিন্তাৰ কাৰণ হ'ব। কিন্তু শেষলৈ আশা কৰা মতেই পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। গৃহ পৰিৱেশত স্বাস্থ্যৰ বাবে আপোনাৰ আজি ব্যয় বাঢ়িব। অধিক সংযমী হৈ পৰিৱেশৰ সুখ আনন্দও অব্যাহত ৰাখিব পাৰিব। আজি আপুনি জুইৰ পৰা অধিক সাৱধানতা লোৱা আৱশ্যক। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ আমি মীন ৰাশিলৈ। সকলো দিশতে সফলতা আৰু নিয়ন্ত্ৰণ অক্ষত থাকিলেও অকস্মাত অপ্ৰত্যাশিত সংবাদে আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন কৰিব। আজি আপুনি আকস্মিকভাৱে চমু ভ্ৰমণৰ নিৰ্ণয় ল'ব লগা হ'ব। শাৰীৰিক দুৰ্বলতা শিক্ষাৰ উন্নতিৰ পথত বাধা নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন। বন্ধুৰ সংগত আপোনাক আজি অৰ্থচিন্তায়ো আমনি কৰিব। আপোনাৰ কোনো সমস্যা সমাধানত প্ৰিয়জনৰ সহযোগিতা লাভ কৰি আপুনি উপকৃত হ'ব। ধৰ্মীয় কৰ্মত প্ৰিয় ব্যক্তিৰ সংগত এটা সুন্দৰ দিন আপুনি অতিবাহিত কৰিব পাৰিব। গৃহত বিভিন্ন দিশত আজি আপোনাৰ ব্যয় বাঢ়িব। আপোন ব্যক্তিৰ স্বাস্থ্যও আপোনাক চিন্তাত ৰাখিব পাৰে। ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ বাবে চমু পাৰিবাৰিক ভ্ৰমণ সুখদায়ক হ'ব। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। ধন্যবাদ।